নিজেই নিজৰ ফটোটো তুলি আপলোড কৰিব পাৰে তাৰ বাবেও আমি 26ৰ পৰা 7 তাৰিখলৈকে আন এটা মহা অভিযান আৰম্ভ কৰিম 26 মাৰ্চৰ পৰা 7 এপ্ৰিললৈকে চলিব ঘৰ লাভৰ বাবে মহা অভিযান সঁচাকৈয়ে প্ৰতিটো কেঁচা ঘৰ থকা পৰিয়ালে লাভ কৰিবনে চৰকাৰী পকীঘৰ পাবলৈ হলে আপুনি এই মহা অভিযানত কি কৰিব লাগে কেনেকৈ কৰিব ইয়াৰ বাবে ক'ত যাব লাগিব কি ডকুমেন্টৰ প্ৰয়োজন হ'ব আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকলৈ পৰিপূৰ্ণ তথ্য আগবঢ়াম হেয়ে অনুৰোধ জনালো ভিডিঅ'টো সম্পূৰ্ণ চাব যদি মোৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি লাইক এটা মাৰিব যদি আপুনি ফেসবুকত চাই আছে তেতিয়াহলে ফলো কৰিব আৰু আপোনাৰ বন্ধু বান্ধৱী তথা আত্মীয়ৰ হৈতে ভিডিঅ'টো শেয়াৰ কৰিব মই লুকমান MIG-I চেনেলৰ নতুন ভিডিঅ'ত আপোনাক স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম চৰকাৰী পকীঘৰ আপুনি কেনেকৈ লাভ কৰিব পাৰিব হেয়ে পোন প্ৰথমে আপোনাক দেখুৱাবলৈ লৈছো এই বিষয়ে মাননীয় মুখ্যমন্ত্ৰী দেৱে কি কৈছে 26 লাখৰ তালিকাখন সম্পূৰ্ণ হৈ যায় ইয়াৰ পিছতো যিসকল দুখীয়া পৰিয়ালৰ নাম আৱাস যোজনাৰ পৰা বাহিৰত থাকিলে তেওঁলোকৰ নাম পুনৰ সমীক্ষা আৰু জিঅ টেগিংৰ কাৰণে অভিযান আমি যোৱা পৰহি দিনৰ পৰা আৰম্ভ কৰিছো জীৱিকা সখী বাইদেউসকলে এই অভিযান আৰম্ভ কৰিছে 27 তাৰিখে এই অভিযানৰ সামৰণি পৰিব 27ৰ পৰা 7 তাৰিখলৈকে ৰাইজে যাতে নিজেই যদি কাৰোবাৰ ঘৰত জীৱিকা সখী বাইদেউ নগল বা কাৰোবাক অন্যায় কৰিলে তেতিয়া ৰাইজে যাতে নিজেই নিজৰ ফটোটো তুলি আপলোড কৰিব পাৰে তাৰ বাবেও আমি 26ৰ পৰা 7 তাৰিখলৈকে আন এটা মহা অভিযান আৰম্ভ কৰিম তাৰ পিছত যাৰ সঁচাকৈয়ে কেঁচা ঘৰ আছে প্ৰত্যেক গৰাকী মানুহৰ নামে আমি লিষ্টত সন্নিবিষ্ট কৰিম আৰু পৰ্যায়ক্ৰমে তেওঁলোকক ঘৰ দিয়াৰ ব্যৱস্থা কৰিম মোৰ আন্দাজ 26 লাখ মানুহে ঘৰ পালে অসমত আৰু যদি 10-15 লাখ মানুহে ঘৰ পায় তেতিয়ালে প্ৰত্যেক গৰাকী দুখীয়া মানুহৰ ঘৰে পকী হ'ব আৰু সেই দিনটোৰ বাবে আমি সকলোৱে মিলি একেলগে কাম কৰিছো এই বছৰৰ এপ্ৰিলৰ পৰা ছেপ্টেম্বৰ মাহৰ ভিতৰত আমি আৰু 3 লাখ মানুহক ঘৰ দিম যাতে 26 লাখৰ তালিকাখন সম্পূৰ্ণ হৈ যায় ইয়াৰ দ্বাৰা আপুনি নিশ্চয় বুজি পাইছে যে অসমত প্ৰতিটো কেঁচা ঘৰ থকা পৰিয়ালে লাভ কৰিব PMAYৰ অধীনত অৰ্থাৎ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত পকীঘৰ 26 মাৰ্চৰ পৰা 7 এপ্ৰিললৈকে চলিব সাম্ভাব্য হিতাধিকাৰী চিনাক্তকৰণৰ বাবে আৱাস প্লাছ 2024 জৰীপৰ মহা অভিযান এতিয়া কথা হ'ল আৱাস প্লাছ 2024 জৰীপৰ মহা অভিযানত কি হ'ব আৰু আপুনি কি কৰিব লাগিব সেই বিষয়ে জানি লওঁ আহক অসমৰ প্ৰতিখন গাঁৱত 26 মাৰ্চৰ পৰা 7 এপ্ৰিলৰ ভিতৰত আৱাস প্লাছ 2024 জৰীপৰ বিষয়ে সজাগতা সভা সৃষ্টিৰ বাবে অনুষ্ঠিত হ'ব গাঁও সভা এই গাঁও সভাত আপোনাৰ গাঁৱত থকা দুখীয়া পৰিয়াল অৰ্থাৎ যি পৰিয়ালৰ কোনো ধৰণৰ চৰকাৰী চাকৰি নাই ঘৰত এখনো পকীঘৰ নাই মাহিলী ইনকাম 15,000 টকাৰ তলত হয় সেই সকল পৰিয়ালক আৱাস প্লাছ 2024 জৰীপৰ অন্তৰ্ভুক্ত কৰি অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান সখীসকলৰ সহায়ত প্ৰস্তুত কৰা হ'ব প্ৰাথমিক জৰীপ যাতে এই জৰীপখনে নিকাচ স্বচ্ছ হয় তাৰ বাবে আত্মসহায়ক গোটক জড়িত কৰা হ'ব যদি আপুনি এই আঁচনিৰ যোগ্য ব্যক্তি হয় তথাপি কিবা কাৰণত আপোনাৰ নাম সখীসকলে অন্তৰ্ভুক্ত কৰা নাই তেন্তে আপুনি নিজেও জিঅ টেকিং কৰি এই আঁচনিৰ অন্তৰ্ভুক্ত হ'ব পাৰিব আপুনি নিজে জিঅ টেকিং কেনেকৈ কৰিব সেই বিষয়ে মই পিছৰ ভিডিঅ'ত জনাই দিম এইবোৰৰ বাবে নথিপত্ৰ বহুত জমা দিব লাগিব চাগে নাই পৰিয়ালৰ সকলো সদস্যৰ আধাৰ কাৰ্ড MGNREGA জব কাৰ্ড আৰু আধাৰ কাৰ্ড সংযুক্ত একাউণ্টৰ নথি জমা কৰিলেই পাব আপোনাৰ সপোনৰ ঘৰখন আশা কৰিছো ভিডিঅ'টো আপোনাৰ ভাল লাগিছে হেয়ে ভিডিঅ'টোত এটা লাইক কৰিব আৰু আপোনাৰ বন্ধু বান্ধৱী তথা আত্মীয়ৰ হৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিব যদি আপোনাৰ কোনো কনফিউজন থাকে তেতিয়াহলে কমেন্ট কৰি সুধিব পাৰে এনে ধৰণৰ ইনফৰমেটিভ ভিডিঅ'ৰ বাবে MIG-I চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ আশা কৰিছো পিছত ভিডিঅ'ৰ নিশ্চয় লগ